যেহেতু আপোনালোকে কৈ থাকে যে এনেকুৱা ল'ৰা ছোৱালী ভাল হোৱা দেখাই নাই, তাক যেনেকৈ আছে তেনেকৈ থাকিবলৈ দিয়ক, তেনেকৈ ইমান কষ্ট নিদিব, ভাল যে নহয় বুলি আমি চিকিৎসা নকৰিম সেইটো নহয়, সেইটোতো নহয়, হয়নে নহয় কওকচোন, বা চেষ্টাটো কৰিয়ে চাব লাগিব ভাল হওক বা নহওক। গৈছোঁ গৈছোঁ, কোন আহিছে বাৰু? মই আহিছোঁ বজাৰ কৰি আহিলোঁ, জালুকবাৰীৰ পৰা বজাৰ কৰি লৈ আহিলোঁ ৰৌ মাছ আৰু এয়া বিলাহী। কেতিয়া যদি কষ্ট পাব বুলি তাক এনেকৈ এৰি দিওঁ, তাৰ আগৰ জীৱনটো কি হ'ব ভাবকচোন, হয়তো সিহঁতে জীয়াই নাথাকিব, কাৰণ এনেকুৱা ল'ৰা ছোৱালীক ট্ৰিটমেণ্ট নকৰিলে বেছিদিন জীয়াই নাথাকে। এয়া খাই দিলে আৰু, কেনেকুৱা লাগিছে? ভাল লাগিছে, বহুত দিনৰ মূৰত মাছ খাইছোঁ, এনে মাছটো ইমান খোৱাই নাযায়। আৰু বহুতে ভিডিঅ'টো চাই যায় কিন্তু ছাবস্ক্রাইব নকৰে, প্লিজ ছাবস্ক্রাইব এটা কৰি দিব। হেল্ল' এভৰিওৱান, গুড মৰ্নিং, কি খবৰ সকলোৰে? নিশ্চয় ভালে চাগে। আৰু মোৰো ইনৈ এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু দেখা পাইছে আপোনালোকে মই ৰাতিপুৱাই এয়া ঘৰ পোচা লগাই আছোঁ, কাৰণ আজি হৈছে দেওবাৰ, আজি যিহেতু থেৰাপি চেণ্টাৰ বন্ধ, তো ছুটি আছে কাৰণে ভাবি ল'লোঁ আজি যে ঘৰটোকে ধুনীয়াকৈ চাফ চিকুণ কৰি ল'ম, কাৰণ বাকীকেইদিন খোৱা বোৱা কামবোৰ কৰি থাকোঁতে থেৰাপি চেণ্টাৰলৈ যাবই হয় আৰু ঘৰটো ভালকৈ চাফ চিকুণ কৰিবই নাপাওঁ। আজি ভাবিছোঁ একদম এফালৰ পৰা চাৰি চুক লগাই ধুনীয়াকৈ মুচি চাফা কৰি ল'ম। মই আকৌ এনেকৈ হাতেৰে পোচা লগাইহে ভাল পাওঁ দেই, তেতিয়াহে মানে ৰুমটো ধুনীয়াকৈ চাফা হোৱা যেন লাগে। ষ্টেণ্ডিও কেতিয়াবা মুচি দিওঁ বাৰু, কিন্তু মানে এনেকৈ হাতেৰে মুচিলে একদম ধুনীয়া চাফা হয়, তো সেইকাৰণে মই প্ৰায় এনেকৈ মুচি থাকোঁ। আৰু ঘৰটো মুচি হোৱা পাছতে মই এয়া বাহিৰলৈ আহিলোঁ, আমাৰ এখন সৰু বেলকনি আছে আৰু এইখিনিতে পঢ়ি মই কেতিয়াবা কেতিয়াবা চাহ খাই থাকোঁ, তো সেইকাৰণে ভাবিলোঁ এইখিনিও ধুনীয়াকৈ চাফা কৰি লওঁ, কাৰণ সদায় অহা যোৱা কৰিয়ে থাকোঁ ন, নিজৰে বাট যেতিয়া অহা যোৱা কৰিবলৈ লেতেৰা হৈ যায় আমিয়ে অহা যোৱা কৰি থাকোঁ, ভাবিলোঁ এইখিনিও ধুনীয়াকৈ চাফ চিকুণ কৰি দিওঁ, দেখিও ভাল লাগিব নহয়নে বাৰু। আৰু ইয়াত মই চাফ চিকুণ কৰাত লাগি আছোঁ, আৰু মই গা ধুৱাই নাই দেই, বাহিৰ কামখিনি কৰি লৈহে ধুনীয়াকৈ গা পা ধুম আৰু। আৰু এইফালে এতিয়া মই এতিয়া জাবৰ পেলাব আহিছোঁ, আমাৰ মানে ইয়াত জাবৰ পেলোৱা সুবিধা দিছে ভাড়া ৰুমত, আগতে গৈ বোলে একদম গাড়ীত দিব লাগে, কেতিয়াবা গাড়ীখন আহে কেতিয়াবা নাহে, মানে বহুত দিগদাৰ হয় ন, ইয়াতে এতিয়া জাবৰ পেলোৱা সুবিধা দিছে, ভাত চাত তেনেকৈ পলিথিন চলিথিন যি জাবৰ চাবৰ আছে চব পেলোৱা সুবিধা দিছে ন, সেইটো কাৰণে ভাল হৈছে আৰু পেলাই কৰি দিলোঁ। আৰু এতিয়া গা পা ধুওঁগৈ, গা ধুৱাই নাই, বাহিৰ কামখিনি গোটেইখিনি কৰি লৈছোঁ, এতিয়া গাটো ধুই পেলাই ভাত বনামগৈ আৰু কাপোৰকেইটা ধুই লওঁগৈ, কাপোৰ ধুব আছেই, তাৰপিছতহে গা ধুম আৰু, গোটেই কামখিনি কৰি লৈছোঁ, ৰুমটো চাফা কৰা হ'লে দেহাই শুয়ে আছে। কালাৰটো হাঁহি কান্দেনে দিয়া অকণ জুপিয়াই দিছোঁ, দিনী মই নতুন জোতা আকৌ, মোৰ নিউ জোতা গাই বুলি কোৱাচোন চবকে, মোৰ নিউ জোতা পিন্ধিছোঁ বা তোৰ চিধা হোৱা আকৌ, কি ভৰি বেকাৰ কৰি আছে নেকি থ, চুচু কৰি দিলে হে কাপোৰ তুলি চব জীয়াই দিওঁ, খোৱাই দিলে ইমান টান পাই অ, কাপোৰ সামৰিব আছে ৰবা, কি হৈছে পাৰি দিওঁ, এইখিনিতে অকণমান বহাই দিওঁ দেখা, এইখিনিতে বহি থাকিবা, মই মাম বনামগৈ এতিয়া দেই, সোনকালে শুব লাগিব, সদায় দেৰি হয় মোৰ শোৱা, সদায় দেৰি হয়, সদায় এঘাৰটা বাৰটা এটা বাজে মোৰ টোপনি যোৱালৈকে, বেমাৰ হ'ব এনেকৈ নহয়, সোনকালে মাম বনাব লাগিব কাৰণে ইমান চৰ্দি লাগিছে, এনেকৈ এতিয়া মজাকৈ বহাই দিম, মই দেখা কলিজা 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 বহা, বাহ এনেকৈ বহাই থৈ দিছোঁ দেই, লগে টোপনি আহিলেই তাত, বেলেগ একো একো নকৰিলেও বহাই দিয়াৰ লগে লগে টোপনিয়ে যাব দেহা, ঐ তুমি কেতিয়া খেলিবা এয়া হা, বেলেগে আহি বেলেগ ল'ৰা ছোৱালী আহি তাৰ খেলনা খেলি ভাঙি থৈ গ'ল, তাৰ খবৰে নাই সি কেতিয়া খেলিব আৰু, আমাৰ ভাই কেতিয়া খেলিব। এইখিনিতে মই কথা এটা কওঁ, বহুতে কয় যে আমাৰ দেহাহঁতৰ নিচিনা ল'ৰা ছোৱালী ভাল হোৱা আজিলৈকে দেখা নাই বুলি, বহুতে এইটো কথা কয়, সকলোৱে নক'ব পাৰে কিন্তু কিছুমানক প্ৰায়ে পাইছোঁ এইটো কমেণ্ট যে সকলোতে দিয়ে যে এনেকুৱা ল'ৰা ছোৱালী ভাল হোৱা বুলি দেখাই নাই, আৰু গাঁৱতে বোলে তেনেকুৱা ল'ৰা ছোৱালী আছে, বেয়া ভাবি কোৱা নাই বাৰু দেই, মই কথাটো কৈছোঁ জাষ্ট, সিহঁতৰ গাঁৱতে তেনেকুৱা ল'ৰা ছোৱালী আছে বোলে ভাল হোৱা দেখা নাই, হয় সকলোৰে ভাল নহয় কিন্তু মানে ভাল যে নহয় বুলি আমি চিকিৎসা নকৰিম সেইটো নহয়, সেইটোতো নহয়, হয়নে নহয় কওকচোন, বা চেষ্টাটো কৰিয়ে চাব লাগিব ভাল হওক বা নহওক, চেষ্টাটো প্ৰথমতে কৰি চাব লাগিব, যেতিয়ালৈকে টাইম থাকে তেতিয়ালৈকে চেষ্টাটো কৰি যাওঁ ন, পিছত যদি পিছত ভাল হ'বগৈ পাৰে, কাৰণ ক'বতো নোৱাৰি ন কাৰ ভাগ্য কেতিয়া সলনি হয়, গতিকেলৈকে গাত শক্তি থাকে যেতিয়ালৈকে কৰিব পাৰোঁ মানে তেতিয়ালৈকে মই কৰি যাম দেহাৰ কাৰণে ভাল হওক নহওক,
এটো পিছৰ কথা তথাপিও মানে মই চেষ্টাটো নেহেৰুৱাওঁ কেতিয়াও চেষ্টা কৰি যাম আৰু এটা কথা কওঁ এনেকুৱা ল'ৰা ছোৱালী ভাল হোৱা দেখা নাই বুলি ক'লে যে হ'ব পাৰে কিছুমান ল'ৰা ছোৱালী ভাল নহয় ময়ো দেখিছোঁ কিছুমান ল'ৰা ছোৱালী ভাল হোৱা নাই আৰু মই এনেকুৱাও দেখিছোঁ যে কিছুমান ল'ৰা ছোৱালী ভাল হৈছে মোৰ চকু আগতেও কিছুমান ল'ৰা ছোৱালী ভাল হৈছে আৰু লগতে বা মই এনেকৈ ভিডিঅ' বনাওঁ বহুতে কমেণ্ট কৰে যে আমাৰ ছোৱালীজনীও এনেকুৱা আছিলে এতিয়া ভাল হ'লে বুলি বহুতে মোৰ তেনেকুৱা কমেণ্ট পাইছোঁ লগতে মই নিজেও দেখিছোঁ কাৰণ মই দেহাৰ লগত বিভিন্ন ধৰণৰ জেগাত ঘূৰি ফুৰা হৈছে ন মানে এনেকুৱা জেগাত যাই পোৱা হৈছে য'ত এনেকুৱা ল'ৰা ছোৱালীবোৰ ট্ৰিটমেণ্ট হয় বহুত ঠাইত ঘূৰিছোঁ দেহাৰ লগত তো সেইকাৰণে বহুত ঠাইত ঘূৰি ফুৰিছোঁ যেতিয়া মানে গম পাইছোঁ ন ক'ত কেনেকৈ ল'ৰা ছোৱালী ভাল হৈছে তো বহুত ঠাইত মই দেখিছোঁ ল'ৰা ছোৱালী ভাল হোৱা টাইম লাগে সময় লাগে আৰু চেষ্টা কৰিব লাগিব অকল যে ডক্টৰে চেষ্টা কৰিব সেইটো নহয় ঘৰতে নিজেও চেষ্টা কৰিব লাগিব বহুত চেষ্টা কৰিব লাগিব এনেই উপাঙতে ভাল নহয় আৰু কিছুমান ল'ৰা ছোৱালী হয়তো ভাল নহয় কাৰণ সিহঁতৰ ট্ৰিটমেণ্ট কৰা দেৰি হয় তো সোনকালে কৰিব লাগে আমাৰ দেহাৰ যদিও মানে আমি দেৰি হৈছে ট্ৰিটমেণ্ট কৰা কিন্তু আমি তাক সৰুৰ পৰাই চিকিৎসা কৰা হৈ আছে যদিও মানে মাজত গেপছ হৈ গৈছে তাকে জন্মৰ পৰাই চিকিৎসা কৰা হৈ গৈছে কাৰণ তাৰ মানে আমি আমাৰ মাজতে পইচা অসুবিধা হৈছিল ন তো সেইকাৰণে আমি দেহাক ট্ৰিটমেণ্ট কৰিব পৰা নাছিলোঁ কিন্তু এনেকুৱা নহয় যে ডক্টৰৰ ওচৰত ট্ৰিটমেণ্ট কৰিব পৰা নাই কাৰণে মই ঘৰত চেষ্টা নকৰোঁ মই সদায় ৰেগুলাৰ ঘৰত এক্সাৰচাইজ কৰোঁ আৰু তেনেকৈ চেষ্টা কৰি আছোঁ কিন্তু নাজানো দেহা ভাল হয়গৈ নহয় আৰু মই এইটোও নিবিচাৰোঁ যে দেহা একদম সম্পূৰ্ণ ভাল হৈ যাব কিন্তু অলপ হ'লেও মানে যেনে তেনে বহিব পৰা হওক এখোজ দুখোজ দিলে ভাত খাই ভাতকেইটা নিজে খাব পাৰিলে মোৰ মতে সিমানখিনিয়ে হ'ল মই একদম নিবিচাৰোঁ যে দেহা বহুত ডাঙৰ মানুহ হওক চাকৰি কৰক অমুক কৰক তমুক কৰক সেইবিলাক একো নিবিচাৰোঁ লাগিলে স্কুলে যাব নালাগে তথাপিও মানে সি যেনে তেনে নিজে ভাতমুঠি খাবলৈ পৰা হওক আৰু বাকীটো মই আছোৱেই তাৰ লগত যেতিয়ালৈকে জীয়াই থাকোঁ তেতিয়ালৈকে তাৰ কাৰণে যিমান পাৰোঁ মানে তাৰ অভাৱ নোহোৱাকৈ কৰি যাবলৈ চেষ্টা কৰিম কিমানখিনি পাৰোঁ নাজানো তথাপি এইটো মানে সপোন আছে দেহাৰ কাৰণে যাতে সি কষ্ট নোপোৱাকৈ তাৰ ভৱিষ্যতলৈকে কিবা এটা কৰি থৈ যাব বিচাৰিছোঁ তো কিমানখিনি সম্ভৱ কৰিব পাৰোঁ নোৱাৰোঁ আৰু এইটো নহয় যে এনেকুৱা ল'ৰা ছোৱালী ভাল নহয় ভাল হয় আৰু আপোনালোকক কেতিয়াবা যদি মই লগ পাওঁ মোৰ ইনষ্টাগ্ৰামতে চিনাকি হৈছিলোঁ মোতকৈ ডাঙৰ বাৰু বা বুলিয়ে কৈছোঁ মই কেতিয়াবা আপোনালোকক দেখাই দিম তেওঁৰ ছোৱালীজনীও মানে আমাৰ দেহাৰ নিচিনাই প্ৰব্লেম আছিল জন্মৰ পৰাই আৰু এতিয়া তাই ছোৱালীজনী খোজকাঢ়িব পাৰে বহিব পাৰে সকলোখিনি চব বুজি পায় খালি মানে তাই কথাটো ওলোৱা নাই এতিয়া কথা ওলাবৰ কাৰণে স্কুলতো যায় কিন্তু দেই কথাটো ওলোৱা নাই কথাটো ওলাবৰ কাৰণে চেষ্টা কৰিছে তাইও বহুত চিকিৎসা কৰিছে জন্মৰ পৰা বহুত বেছি মানে কষ্ট কৰিছে তো গতিকে মই কেতিয়াবা যদি লগ পাওঁ আপোনালোকক দেখাই দিম এনেকুৱা ল'ৰা ছোৱালীও যে ভাল হয় আৰু আমাৰ ইয়াতো আছে কিছুমান থেৰাপি চেণ্টাৰটো কিছুমান ল'ৰা ছোৱালী আগতে হয়তো বহিবই নোৱাৰিছিলে আৰু এতিয়া বহিব পাৰে কথাও বুজি পায় লাহে লাহে হয় সিহঁতৰ মানে প্ৰচেছবিলাক খুব লেজি হয় মানে সিহঁতক মানে ভাল কৰিবলৈ বহুত মানে টাইম লাগে তো সেইকাৰণে সেইখিনি টাইম দিবও লাগিব আৰু কিছুমানে হয়তো আধা ট্ৰিটমেণ্ট কৰিয়ে যে ভাল নহয় বুলি এৰি দিয়ে ন তাৰপিছত ঘৰত বহাই পেলাই থৈ দিয়ে তো আপোনালোকে চাগে তেনেকৈ দেখা পাইছে তো সেইকাৰণে ভাল হোৱা নাই আৰু কিছুমানে কষ্ট চেষ্টা কৰিছে একদম শেষলৈকে ভাল হোৱা নাই কিন্তু সেইটো কিয় ভাল হোৱা নাই মই বাৰু নাজানো ইমানকৈ কিন্তু মানে ভাল হয় কিছুমানৰ হয়তো নহ'ব পাৰে কিছুমানৰ ভাল হয় গতিকে বেয়া ভাবি মই কথাখিনি কোৱা নাই যিহেতু আপোনালোকে কৈ থাকে যে এনেকুৱা ল'ৰা ছোৱালী ভাল হোৱা দেখাই নাই তাক যেনেকৈ আছে তেনেকৈ থাকিবলৈ দিয়ক তেনেকৈ ইমান কষ্ট নিদিব তেনেকৈ কৈ থাকে তো এতিয়া চাওক এইখিনি এতিয়াতো কষ্ট পাব যেতিয়া সি ভাল হ'ব ন তেতিয়া তাৰ জীৱনটো ভাল হ'ব এতিয়াই যদি কষ্ট পাব বুলি তাক এনেকৈ এৰি দিওঁ তাৰ আগৰ জীৱনটো কি হ'ব ভাবকচোন হয়তো সিহঁতে জীয়াই নাথাকিব কাৰণ এনেকুৱা ল'ৰা ছোৱালীক ট্ৰিটমেণ্ট নকৰিলে বেছিদিন জীয়াই নাথাকে সেইটোও সঁচা কথা কিন্তু দেই মিছা কথা নহয় বহুত ল'ৰা ছোৱালী মই এনেকুৱা দেখিছোঁ ট্ৰিটমেণ্ট নকৰাৰ ফলত বয়স বাঢ়ি যায়গৈ তাৰপিছত বেছিদিন নাথাকে সেইটো সঁচা কথা কিন্তু প্ৰত্যেকৰ নহ'ব পাৰে কিন্তু বহুতৰে মই দেখিছোঁ তেনেকুৱা গতিকে কাৰো জীৱনলৈ তেনেকুৱা নাহক সকলো ল'ৰা ছোৱালী ভাল ভালেই থাকক সেইটোৱে বিচাৰোঁ আৰু এইখিনিতে মই এটা কথা কওঁ আমাৰ দিনক দিনে এনেকুৱা ল'ৰা ছোৱালীবোৰৰ মানে সংখ্যা বেছিকৈ বাঢ়ি গৈছে কিহৰ কাৰণে বাঢ়ি গৈছে মই নাজানো কাৰ কি প্ৰব্লেম হয় তেনেকৈ মানে এনেকুৱা ল'ৰা ছোৱালী বহুত বেছি মানে সংখ্যা বাঢ়ি গৈছে য'তে যাওঁ মানে এনেকুৱা ল'ৰা ছোৱালী পাই দেখা পাওঁ আৰু বহুত বেছি বেয়া লাগে কাৰণ জন্ম হৈয়ে কি মানে সিহঁতৰ লাইফটো বৰবাদ হৈ যোৱা নিচিনা হয় নহয় জানো বাৰু কাৰণ এনেকুৱা ইমান এটা জটিল ৰোগ এই সৰু ল'ৰা ছোৱালীবোৰকহে দিব লাগে নে ভগৱানেও মানে তাকে মানে বহুত বেছি দুখ লাগে অলপ জনা বুজা মানুহক দিলে সিহঁতে বুজি পাব ন সিহঁতৰ কষ্টটো কিন্তু ট্ৰিটমেণ্ট কৰিলে সহ্য কৰিব পাৰিব এনেকুৱা সৰু ল'ৰা ছোৱালীবিলাকে কালি পৰহি জন্ম হয় আৰু জন্ম হৈ ইমান ডাঙৰ এটা বেমাৰত ভোগে আৰু সিহঁতে লাইফটো কি হৈ আছে সেইখিনি নিজেই বুজি নাপায় তো ইমান ডাঙৰ মানে এনেকুৱা যে প্ৰব্লেমবোৰ কিয় ইমান বাঢ়িছে মানে সেইটো বুজি নাপাওঁ আৰু ট্ৰিটমেণ্টৰ অভাৱত বহুতে মানে
হারমানি দিয়ে নকরে তো কইব নারে কিছু মানর মানে আর্থিক প্রবলেম ন বহুতরে গইছু গইছু কোন আহিছে বাৰু কোন আহিলে কলিং মই আইছু বজা কৰি আহিলু জালুকবাই পা বজা কৰিলো আহিলু আদা ৰৌমাছ আৰু ইয়া বিলাহী কেতামান লৈছু লগতে মানে পৰ্দা এখন দৰকাৰ হৈ আছিল পৰ্দা এখনো লৈছু এইখন বেছি দামী পৰ্দা নহয় দীঘল হলে কাটি দিব লাগিব অলপ আৰু লগতে দেহাৰ কাৰণে চেণ্ডেল এযোৰ লৈছো ক্ৰক্স এইযোৰ ভাল লাগিছে কালাৰটো মোৰ আপোনালোকক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন আৰু কিবা কিবি আনিছোঁ আৰু ৰৌ মাছ ৰৌ মাছৰ লগতে অলপ মাছৰ কণী লৈছোঁ কাৰণ মাছৰ কণীটো খাই ভাল লাগে মোৰ বহুত অঁ সেইটো কাৰণে লৈছোঁ ৰৌ মাছ লৈ আহিছে আৰু লগতে মাছৰ কণী লৈ আহিছে মই মাছে আনিব দিছিলোঁ কণী ওলাই আহিলে মাছৰ কণী খাই ইমান ভাল পায় দেহা তোমাৰ নিউ চেণ্ডেল নিউ জোতা চোৱা আগৰ মানে চিঙিলে এই দেহা জোতাই বুলি কয় আৰু চেণ্ডেল চিধা হোৱা আকৌ এই কি খালি ডিঙি ডিঙি থাকে এইযোৰ ভাল লাগিছে তোমাৰ ভাল লাগিছে শুন এতিয়া কি ফূৰ্তি পালে হয় যদি বুজি পোৱা হয় মোৰ কাৰণে নিউ জোতা আনিলে নিউ জোতা আনিলে ক'লে ন দেহা এতিয়া আৰু ইয়ালে কাপোৰবিলাক কেনেকৈ থৈছে নতুন পৰ্দাৰ কাপোৰ সামৰাই নাই মই এইফালে দেহা হাগিছ হাগিছটো একদম ইম্পৰ্টেণ্টটো লাগে আৰু এয়া কি আদা বিলাহী মাছ এতিয়া মজাকৈ বনাওঁগৈহে আৰু মই এটা বিলাহী দিলে কেনেকুৱা লাগিব খাই বনাই মইহে মজা মোৰ মানে টেঙা জোল অকণ খাবলৈ মন গৈ আছিলে একদম এতিয়া মজাকৈ বনাওঁ আৰু সোনকালে বনাওঁ সোনকালে খাই আকৌ শুব লাগিব সদায় দেৰি হয় মোৰ তোৰ বনাওঁ চাহ খাবি নেকি গাখীৰৰ চাহ মই খালোৱে দীঘল হ'ল পৰ্দাখন অকণমান হেৰি কৰি কাটি দে আমাৰ মানে কিটচেনৰ মানে হেৰি ওচৰত পৰ্দা এখন লাগি আছে ইমান দীঘল পৰ্দা আনি দিছে কি অলপ কাটি দে এইখিনি মানে পৰ্দা এখন প্ৰয়োজন হৈ আছে এইখিনিত সেইকাৰণে পৰ্দা এখন লৈ আহিছোঁ বাকী চবতে পৰ্দা আছেই এইখিনিতে নাই কাটি দে ধুনীয়াকৈ কেঁচিখন লৈ এখন লৈ আহিছিলোচোন দুহাৰী পৰা ভাত বনাই আছোঁ সেইফালে মাছৰ কণী ভাজি আছোঁ আৰু লগতে মাছ ফ্ৰাই কৰোঁ এয়া ৰৌ মাছ এই এনেকুৱা মাছ কোনে কোনে খাই ভাল পায় বাৰু এনেকুৱা মাছ আমাৰ গোটেইকেইটাই ফেভৰেট একদম এইকেইডখল মাছৰ লগতে মই চবেই ভাল পায় সেইটো চাইডলৈ ময়ো খাম কওঁ আমাৰ ইও খাম বুলি ক'ব আৰু আকৌ আমাৰ ঘৰত ভণ্টিও খাম বুলি ক'ব এইকেইডখলৰ লগতে আমাৰ গোটেইকেইটা খা খাম মানে খুব ভাল লাগে এইকেইডখল বাকীকেইডখল খাব মন নকওঁ এইকেইডখল প্ৰিয় খা খা প্ৰিয় জনাব দেই তুমি খাই ভাল পায় আৰু আচলতে মাছ মাছ খাই আকৌ মোৰ ভয় লাগে যি ফুটে কৃষ্ণ আৰু এইফালে মাছৰ কণী এইফালে কেঁচা জলকীয়া সোমাই ভাল লাগিলে হয় ন কেঁচা জলকীয়া নানিলে এনেকৈ ভাজিছোঁ এনেকৈ খাম আৰু নাই আছে আৰু মোৰ দেখাই নাই দিব পাৰিলোঁ হয় এতিয়া ভাজিয়ে হ'লে বাদ দে নাচাওঁ ভাল আৰু এইফালে এয়া বিলাহী পেষ্ট বনাই লৈছোঁ আদা নহৰু পিঁয়াজ আৰু এইফালে আলু কেইটুকুৰমান বইল কৰি লৈছোঁ আৰু এনেকৈ বিলাহী পেষ্ট কৰি লওঁ নহ'লে গোটা গোটাকৈ দিলে নেখায় বেয়া পায় বিলাহী কামুৰি পেলাই মানে পেষ্ট কৰি লওঁ দেখিছোঁ মোক তোৰ কাৰণে কিমান কেয়াৰ কৰোঁ একদম পেষ্ট কৰি লৈছোঁ গোটা গোটাকৈ বেয়া পায় কাৰণে এয়াই হৈছে পত্নী মৰম বুজিলা মাছৰ তৰকাৰী হৈ গ'ল এতিয়া এয়া দেখাই দিছোঁ অলপমান আপোনাৰ অলপমান এয়া আলু আৰু বিলাহী মাছ সেইটোকো এতিয়া দিছোঁ অলপমান উতলিলে তৰকাৰীখিনি তেতিয়া খাবলৈ মজা হ'ব এয়া কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব দেই যে আমাৰ এতিয়া খাব পাৰিম আৰু মজাকৈ দেহাক খুৱাই লওঁ ফাৰ্ষ্ট তাৰপিছত আমি দুয়োটাই খাম
সকলে আমি এটা ভাত খাব ওলাইছো আৰু হাজবেন্ডে খালে মই খাও রেহাকো খুৱাই কৈ লৈ ফলে খুবলৈ দিছো আমি এটা ভাত খাব ওলাইছো এই আজি ভাত আৰু ইয়া মাছৰ তৰকাৰি ইয়া খাই দিলে আৰু কেনেবা লাগিছে ভাল লাগিছে বহুত দিনৰ মূৰত মাছ খাইছো এনে মাছটো ইমান খুৱাই নালে আৰু আপোনালোকেও খালে নে নাই ভাত কমেণ্ট কৰি জনাব এইকেইটুকু মাছ মানে এটা কাৰণে প্ৰিয় কাঠকেইডাল দীঘল দীঘল হয় যে মানে খাব পাৰি ধুনীয়াকৈ মানে সৰু সৰু কাঠ থাকিলে একদম খাব নোৱাৰোঁ মাছ দীঘল দীঘল কাঠ ন খাবলৈ ভাল আৰু খোৱাটো বেছি লাগে এনেকুৱা কেইটাকো ভাল লাগে খায় বেলেগ মাছ এনেকুৱা নোলায় ন কেন নোলায় আকৌ এনেকুৱা ষ্টাইলত সেইকেইটুকু কাঠ থাকে আৰু নাইচোন ভাত খাই কৰিলোঁ আৰু এনে ভিডিওটো সমাপ্ত কৰিছোঁ আজি যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব দেই আৰু বহুতে ভিডিঅ'টো চাই যায় কিন্তু ছাবস্ক্ৰাইব নকৰে প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিব বাই বাই।